আবেলির রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবাইছে অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। হব স্যার, হব, আপনি চিন্তা নকৰিব, মই এতিয়াই যাম। রাখিছো স্যার। স্যার, এটা বড় ডাঙর সমস্যা হল নয়? কি হল বড়দা, আপনি ইমান এক্সাইটমেন্টত আছে যে? এই মই যে আপনাক কৈছিলো রেখা বৰুৱা কেসটো, এইটো সংক্রান্তত আমার বিক্রম স্যারে ফোন করেছে। বিক্রমে কি হল? এই জেমস বুলাটোয়ে বোলে রেখা বৰুৱাক এটেক কৰিব খুজিছে। আরে আপনি ইমিডিয়েট যাও, সময় নষ্ট কিয় কৰিছে? হব স্যার, মই আহিছো। ও স্যার, আপনি আমার এই বিক্রম স্যার কথা পাতিবছো, তোর বোলে কিনা কথা আছে, আপনাকে বেশি ফোন করব। ঠিক আছে, জয় হিন্দ স্যার। অবিক্রম কোয়া, এই কেসটোত মই ইমান গুরুত্ব দিয়া কারণ কেবল এইটো নহয় যে আকাশ মোর ভাল বন্ধু। সত্যব্রত বৰুৱাক মই পাইছিলো, বুঝিছিল, বড় সৎ মানুহ আছিলে, আর কিবা সৌভাগ্যই চাগে তুমি এইখন থানালে উচি হয়ে আইসা। আরে বন্ধু, বেসিক ট্রেনিংত চিনাকি হওয়া দিনারপরে তোমাক মই দেখিছো আর বুঝিছো, তোমার মাজত সততা আছে, তুমি যে কোনো মানুষের ভিতর প্রকৃত মানুষটুক জগাই দিলিব পারা। মুঠতে কেসটো মই তোমাক গতালো, যেহেতু মই এতিয়া একো ইন্টারফেয়ার করব নোৱাৰিম, আর মই এইমাত্র গতোয়া অস্ত্রপাত তুমি সাবধানে ব্যবহার করবা। চিন্তা নকৰিবা বন্ধু, তুমি খাকি পোশাকের তলত থাকা বাঘর কলিজাটুক সার পুয়াই দিছা। মই মাত্র দোষীয়ে উপযুক্ত শাস্তি পালে শান্তি পাম, এতিয়া সকলো তোমার উপর। মনত আছেনে বেসিক ট্রেনিং খতম করে যে বড়া থানা দুইটাই তাণ্ডব মচাই দিছিল? তোমার আউটপোস্টলেও গৈ আছো, পুরা পার্টি করিম। রবা, আজি দেবানন্দ কাকতির ঘর তাণ্ডব মচাই আহো। অল দ্য বেস্ট, থ্যাংক ইউ, বাই বাই। তনুৱে আমি কোনেও নজনাকৈ আমাক সহায় কৰিবলৈ আহিল কিয়? নে মোৰ আৰু ৰশ্মিৰ কথাই তেওঁৰ চকু মেল খোৱালে? যিয়ে নহওক, হে ভগৱান, তুমি আমাক সহায় কৰা। এই দেবানন্দ কাকতি মই এই মুহূর্ততে লগ পাব লাগিব। ময়ো যাম। তুমি, হে
এনেকৈ মই পাৰিম। বলক। কিন্তু আকাশ, মই ব্যৱস্থা কৰি ল'ম। অ'কে, বলক। তোকে লকআপত ভৰাই থাৰ্ড ডিগ্ৰী দিলেহে গম পাবি পুলিচ কি বস্তু। ঐ, তেলেকাকে চাব নালাগে, হত্যাকাৰী হবলৈ যাওঁ। যিজনী ছোৱালীক মনটোৰে ভাল পাওঁ বুলি ভাবত তাইকে গুলিয়াব বিচাৰো। মই তাইক গুলিয়াব বিচাৰিছিলো কাৰণ মই তাইক ভাল পাওঁ, বহুত ভাল পাওঁ, আৰু তাই আনৰ হোৱাটো মই কেতিয়াও সহ্য কৰিব নোৱাৰো। ভাল পাওঁ বাবে দেৱানন্দ কাকতিৰ নিৰ্দেশত তই তাইক কিডনেপ কৰিছিল, বাহিৰৰ বেচালত বিক্ৰী কৰিব বিচাৰিছিল। সঁচা কথা? মই কাৰো নিৰ্দেশ মতে একো কাম নকৰো। তাইক কিয় কিডনেপ কৰিছিলি? মই তাইক দিয়া বিয়াৰ প্ৰস্তাৱ তাই প্ৰত্যাখ্যান কৰিছিল, সেইকাৰণে মই তাইক কিডনেপ কৰিছিল। আৰু সেইকাৰণে তই তাইক হত্যা কৰিব বিচাৰিছিল। শুন, তহঁতৰে তালিবাজি কথা নচলিব। কাৰ আঙুলি ঠাৰত নাচিছ, হা? কাৰ আঙুলি ঠাৰত নাচিছ? শুন, যিজন মানুহক বচাবলৈ তই উঠি পৰি লাগিছ, সেইজন মানুহে তোক মাৰিবলৈ মোক মেনেজ কৰিছিল। মিছা কথা? সঁচা কথা। নিজৰ মূৰটো বন্ধ কৰি থৈছ। সি নিজৰ স্বাৰ্থসিদ্ধিৰ কাৰণে তোক বলিৰ পথা সজাইছে। বলিৰ পথা খুৱাই নুটুকাৰ কৰাৰ দৰে তই তাক এতিয়া ভাল পাইছ, আৰু সিহঁতৰ বলিশালত ডিঙি পাতি দিছ তই। ঐ গগৈ, লৈ যা ইয়াক ভিতৰলৈ। চিনি চাগে নিশ্চয় পোৱা নাই। মই আপোনালোকৰ থানাৰ নতুন অচি ধৃতিস্মান চৌধুৰী। বহুত শুনি আছো দেৱানন্দ কাকতি ৰাজ কাকতিৰ নাম, আৰু এখেত নিশ্চয়। নমস্কাৰ, মই ৰাজেন ৰাজখোৱা। সত্যব্ৰত বৰুৱাৰ কলিগ, ৰাইট? দেখিছে, থানাত জইন কৰিয়ে কিমানখিনি ইনফৰ্মেশ্যন কালেক্ট কৰিলোঁ, পুলিচৰ মানুহ যে। অৱশ্যে এছ আই বৰাই আপোনালোকৰ বিষয়ে মোক ভালকৈয়ে কৈ পঠাইছে। মই আকৌ ভাবিলোঁ দুখোজ নিজেই গৈ আগবাঢ়ি চিনাকি হওঁগে নেকি। ভাল কৰিলে, আপুনি আমাৰ লগত চিনাকি হ'বলৈ আহি ভাল কৰিলে। আহক ভিতৰলৈ, চাহ। নালাগে দিয়ক, মই পিছে খোৱাতকৈ বেছি খুৱাইহে ভাল পাওঁ। বলক নহ'লে থানালৈকে, তাতে আপোনালোকক ভালকৈ আপ্যায়ন কৰিম। আপুনি কি ক'ব খুজিছে? ইউ আৰ আণ্ডাৰ এৰেষ্ট। হোৱাট? ইয়েছ। আপুনি কি ক'ব খুজিছে? আপোনাৰ ৰঙা চকুলৈ মই ভয় কৰা মানুহ নহয়। বাবা, তুমি কি কৰি আছা? ইমিডিয়েট ফোন লগোৱা। ৰঙা চকু দেখিলেতো সৰু সুৰা চুৰ ডকাইতে ভয় কৰে। ডাঙৰ ডাঙৰ হত্যাকাৰী, ধৰ্ষণকাৰী, নাৰী দেহৰ সৰবৰাহকাৰীক মই ৰঙা চকু নেদেখুৱাওঁ, ডাইৰেক্ট চোঁচৰাই লৈ যাওঁ। অফিচাৰিবি, মই গৈ থাকো নেকি? আৰে ৰাজখোৱা, আপুনি আকৌ কোনফালে যায়? কিয় বন্দুক সংগ নিদিয়ে? নাই নাই ছাৰ, মই এইবোৰ ক্ষেত্ৰত একেবাৰে জড়িত নহয়। জানোতো। এক মিনিট, এক মিনিট, আমাৰ এটা কোৰ্টত কেছ চলি আছে, তাৰপিছত আপুনি কিহৰ ভিত্তিত, কি প্ৰমাণৰ ভিত্তিত আমাক এৰেষ্ট কৰিব ওলাইছে? প্ৰমাণ তহঁতৰ কাৰণে থানাত ৰৈ আছে। কি? জেমছ এতিয়া আমাৰ ওচৰত বন্দী, ৰেখাক হত্যা কৰিবলৈ পঠাইছিলিতো। ৰবচোন, জেমছে কি বুলি কৈছে? ৰেখাক হত্যা কৰিবলৈ আমি পঠোৱা বুলি কৈছে? জেমছে মিছা কথা কৈছে। অঁ মিছা, চুপ। সি মোক পতিতালত বিক্ৰী কৰিব ওলাইছিল, মোক বেইজ্জত কৰিব খুজিছিল। ৰেখা, প্লিজ কণ্ট্ৰল ইয়োৰছেল্ফ। এই দে কাই উঠা। আহা,
তোমার দুঃখ অনুভব করব পারিছো রশ্মি। এতিয়া আর কথা লুকাই লাভ নাই। মই মিছা কথা কোৱা নাই, মই কারো নির্দেশ মতে একো কাম করা নাই। দেবানন্দ কাকতিয়ে ভাবিছিল মই ম্যানেজ হয়ে গেল, কিন্তু এই সত্যেন বরাই চল চাই কঠিয়া পারিব জানে, আর মই ম্যানেজ নোহা দেখুয়াত অচি বিক্রম সারর দরে মোকো দূরলে পঠিয়ায়। দূর দূরে কিছু ভেরুনিয়া গুন্ডার সহায়ত ইয়াত রাজত্ব চালালেহেতে। সি বুঝিয়েই নাপালে যে মই ইতিমধ্যে এটা এটাকৈ সকলোবোৰ প্রমাণ গোটাই পেলাম। এতিয়া দেবানন্দ কাকতির বাপেকর দম আছে নাকি চাও, সি কুত্তাই পুলিশক কিনে। সেইবোৰ মোক কৈ কি লাভ, মই আগতেই কৈছো মই দেবানন্দ কাকতির কথা মতে একো কাম নকৰো। এই তই পুলিশের মাথা কি ফুটবল বলে ভাবিছ যে তোর দরে দেবানন্দ কাকতির ভরিত গেড়ি কাটবলে এড়ি দিব? সত্যব্রত বড়ার অফিসার ড্রয়ার টাকা কোনে রাখিছে? রেখা বড়ুয়াক কোনে রেপ করব খুঁজছে? এই সকলবুর কথা তো কব লাগিব, সাক্ষী দিব লাগিব। তই মোক ভয় দেখাইছে, এই জেমসে কেতিয়াও কাকো ভয় নকরে। জানো, মই জানো, আর এইটুও জানো যে তই সকলো কথাই কোর্টত কবি, কারণ অচি বিক্রম সার ইতিমধ্যে তার ব্যবস্থা করেছে। আলম সাহেব দেখেতক লৈ আহক। সুলতান, ও বাবা, আমি তুই হোক অন্তত তুই দেখেতক যে চিনি নাপাও বলে নকলি। শুন, ইতিমধ্যে দেখেতে আমার সকলো কথাই কৈছে, গতি তই এতিয়া কারবাক বসাবলে চেষ্টা করে লাভ নাই নে কি কয় আলম সাহেব? এই এতিয়া কথা লুকাই লাভ নাই, যি জান খোলা খুলিকে কই দে। মই তো গাঁত প্রথম দিনা দেখুতে গম পাইছিল কৰবাত কিবা এটা খেলি মেলি আছে। এই শুন, যদি নিজের ভাল বিচার তেনেহলে কোর্টত রেখার হৈ রাজসাক্ষী দে, দেবানন্দ কাকতির সকলো কুকীর্তি তো কই দে। দেবানন্দ কাকতিয়ে তোকে একো করব নোৱাৰে, কারণ দেবানন্দ কাকতি এতিয়া বিঘদাত নোহা এডাল সাধারণ হা। কই দে বাবা, স্যার হতে ঠিকই কইছে, কই দে তুই রেখা কিয় মারিব খুঁজিছিলি, তাক মারি তোর কি লাভ হব? হে অমর কেইটাই, হে অমর কেইটা তোক একো দিব নোৱাৰে, তোর জীবন তো বরবাদ করে দিলে। রেখা ভাল ছোৱালী, তাই তোক ভাল নাপায়, সেই বলে তুই কি তোর জীবন তো এনেকে বরবাদ করে দিবি? হ্যাঁ, তুই আমার মুখলে চা এবার, তুই কই দে বাবা। আমি তুই আর প্রজা ধ্বংস হব দিব নোৱাৰো, মই তোক ৰেখাক মাৰিব দিব নোৱাৰো। ছাৰৰ ফোন। হেল্ল' ছাৰ, হয় হয় থানাতে আছো। কি কলে, হয় নেকি? এহ লৈ আহক ছাৰ, আজি দেবানন্দ আৰু ৰাজক একেলগে আদৰিম। হয় ছাৰ, লৈ আহক ছাৰ।
জমিছে বড়া, তেনহলে মই গৈ থাকো। ওকে আহক আলম সাহেব। ওকে থ্যাংক ইউ। হ্যালো, কোনে কলে? প্রীতি কত আছা, কেন আছা, মা কত আছে? মই ইমান চেষ্টা করছো তোমালোক পাগলর দরে। প্রীতি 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 লাকি কেন আছে? আর প্রীতি মই আর মা ঠিকই আছো, তুমি চিন্তা নকরবা। প্রীতি মই এক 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 মিনিট কেন কি পার করছো তুমি তুমি বুঝিব নোৱাৰিবা। প্রীতি মই কত খবর করা নাই, কার সর চলে বাদ্য হেব। তুমি কত আছা? আমি তো হসপিটালত আছো, কিন্তু তুমি একদম চিন্তা নকরবা, ভগবানে আমার বসা আনকি প্রকাশ আমার লাকিও এটা আমি বেলেগ নাম্বার পা করছো ঘর কবা, টিভি তো চাগে সব গম পাইছে, বা কবা তাই ভগবানে আমাক বসালে, বাকি কথা পাছত পাতি। মই আজিয়ে ফোন এটা এরেঞ্জ করি। মই মই এতিয়া তোমালোকৰ ওচৰলে গৈ আছো। শুনা প্রকাশ, ইমান উত্তেজিত হব নালাগে, তুমি মোক বহুত ভাল পাওঁ মই জানো, সেইভাবে হয়তো আজি আমি বাছিলো, মাত্র দুদিনের ভিতরতে আমি ঘরলে যাম, এটা তুমি চিন্তা করে না থাকিবা। এই প্রীতি, এয়া এয়া অসপন নহয়তো, মই এক প্রকার পাগলৰ দৰে হৈ গৈছিলো, মই তোমালোকক আৰু এনেকৈ কেতিয়া অকলে কতো নাপঠাম। মা মাক দিয়াচোন। মা সদ্যহতে ডক্টৰে কথা পাতিবলৈ মানা কৰিছে, আচলতে মায়ে বিৰাট ভয় খালে, তুমি পাছতে কথা পাতিবা দিয়া, এতিয়া ৰাখো। বাই। তুমি মোক সকলো দিলা, আৰু একো দিব নালাগে, একো দিব নালাগে। অ প্ৰীতি কোৱা। ধেত, তই পাগল হৈছ নেকি? মই তোৰ মোমায়েৰে কৈছো, ক'ত আছ তই? অ মই ইয়াতে আছো মামা, মই তোমাক ফোন কৰিবলৈ ওলাইছিলোঁ। তই মোৰ কথা বাদ দে, তই ইমিডিয়েট এই জয়গুৰুসকলকে আহ, তোক বহুত কথা ক'বলগীয়া আছে, ইমান দেৰি ফোন কৰি আছো পোৱা নাই। তো মই সকলো গম পাইছোঁ মামা, তুমি য'তে আছা ত'তে থাকা, মই এতিয়াই গৈ আছোঁ। অঁ দর্শকসকলে জানিছে যে সত্যব্রত বৰুৱা আৰু ৰেখা বৰুৱা কাণ্ড এক নতুন ৰূপ লৈছে, আমি প্ৰকৃত দোষীৰ কাষ চাপিবৰ কাৰণে সক্ষম হৈছো। আমাৰ কেমেৰা পাৰ্চন মুনিন্দ্ৰক অনুৰোধ জনাইছো সেইফালে দেখুৱাবৰ কাৰণে। এই আপোনালোকে দেখিছে যে পুলিচে ৰাজ কাকতিক এৰেষ্ট কৰি লৈ আহিছে, ৰাজ কাকতিৰ লগত আমি কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। আপুনি কি ক'ব, ৰাজ কাকতি এই বিখ্যাত ব্যৱসায়ী দেৱানন্দ কাকতিক পুলিচে গ্ৰেপ্তাৰ কৰি লৈ আহিছে, তেখেতৰ লগত কথা পাতিবৰ কাৰণে আমি চেষ্টা কৰিম। দেৱানন্দ কাকতি আৰু ৰাজ কাকতি যোনে সত্যব্রত বৰুৱাক ঘোষ কোৱাৰ দুখ জাপি দিছিল, তাৰ ফলস্বৰূপে সত্যব্রত বৰুৱাই আত্মহত্যাৰ পথ বাছি ল'ব লগা হৈছিল। এয়া আমাৰ মাজত আছে নতুনকৈ অহা আৰক্ষী বিষয়া, আৰক্ষী বিষয়া হিচাপে নতুনকৈ আহি দেৱানন্দ কাকতি আৰু ৰাজ কাকতিক এৰেষ্ট কৰিবৰ কাৰণে সক্ষম হৈছিল, এই বিষয়ে আপুনি কি ক'ব? চাওক, আমি ৰেখা বৰুৱাৰ অভিযোগ মৰ্মে এওঁলোকক এৰেষ্ট কৰিছোঁ আৰু বৰ্তমান তদন্তৰ কাম চলি আছে। তদন্তৰ কাম লেহেমীয়া গতিত চলিছে বুলি সততে অভিযোগ উঠিছে? নাই নাই, তেনেকুৱা কথা নহয়, আমাকতো কিছুমান এভিডেন্সৰ প্ৰয়োজন হয়। তাৰমানে ইতিমধ্যে আপোনালোকৰ হাতত এভিডেন্স আহি পৰিছে আৰু তাৰ ফলস্বৰূপে আমি আশা কৰিব পাৰোঁ যে সত্যব্রত বৰুৱাই এবাৰ ন্যায় পাব। ন্যায় পাব নাপায় সেয়া ধাৰ্য কৰিব মহামান্য আদালতে, গতিকে তাৰ বাবে আপোনালোকে অকণমান ধৈৰ্য ধৰিব লাগিব। থেংক ইউ। নতুনকৈ অহা আৰক্ষী বিষয়াৰ ভাষ্য আপোনালোকে ইতিমধ্যে শুনিলে, এই সমগ্ৰ বিষয়টো ইতিমধ্যে দুখৰ হৈ আছে আৰু অতি সোনকালে আপোনালোকৰ আগত স্পষ্ট হৈ পৰিব। কেমেৰা পাৰ্চন মুনিন্দ্ৰৰ সৈতে নীলোৎপল্লাল বৰুৱা, নিউজ লাইভ। বল ইয়াৰ পৰা সোনকালে বল এতিয়া। কিন্তু মামা মোক যাব নালাগে বুলি কৈছে। কি হেৰৌ, তই তোৰ মোমায়েৰকো বিশ্বাসঘাতকতা কৰিবি নে? মানে? অঁ শুন, মই তোক সকলো ক'ম, নক'লে নহ'ব, এই দেৱানন্দ কাকতিয়ে সকলোবোৰ কৰিছে,
মামা তুমি এইবোৰ কি কৈছা? সঁচা কথা, আমি ছিষ্টেমৰ বিপক্ষে গৈ সত্যব্ৰত বৰুৱাৰ দৰে মৰিবলৈ সাহস কৰিব নোৱাৰোঁ। মই যদি দেৱানন্দ কাকতিৰ মতে কাম নকৰিলোহেঁতেন, মোৰো সেই একে অৱস্থা হ'লহেঁতেন। আমি কৰিবলৈ বাধ্য। তাৰমানে? অঁ, মই সকলো কওঁ, ক'বলৈ বাধ্য হৈছোঁ, কাৰণ দেৱানন্দ কাকতিয়ে এতিয়া সান্দহ খোৱা বাতি তল পৰিছে। মোক এইবোৰ কৰিবলৈ বাধ্য কৰাইছিল, নহ'লে সিহঁতে মোক গুলিয়াই মাৰিলেহেঁতেন। ঐ, মোক এতিয়া ইয়াৰ পৰা সোনকালে লৈ ব'ল, তই মোক বচা। মোৰ এখন সংসাৰ আছে, মোৰ মান সন্মান আছে। তাৰমানে সত্যব্ৰত বৰুৱাৰ ড্ৰয়াৰত পোৱা টকাখিনি, যিখিনিৰ কাৰণে তেওঁ ফচিছিল, সেইখিনি তুমি থোৱাটো সঁচা? সঁচা। মোৰ উপায় নাছিল, কিবাকৈ মেনেজ কৰিব লাগে, নহ'লে সিহঁতৰ ডাঙৰ বৰশীত আমি এতিয়া টোপ হৈ চিলাই থাকিলোহেঁতেন। কিন্তু মামা, এতিয়াতো তোমাৰ পিঠিত তাতকৈও ডাঙৰ অস্ত্ৰৰে খোজ খালা। মই সকলো কওঁ, মাত্ৰ এতিয়া মোক ইয়াৰ পৰা লৈ গ'ল। এই জেন্স ল'ৰাটোকো ধৰিছে বোলে, ইহঁত সকলো বদমাছ। ঠিক আছে, ব'লা মামা। কিন্তু যাবি ক'লৈ? য'ত তোমাৰ ঠিকনা হ'ব লাগে। দেৱানন্দ কাকতি আৰু ৰাজ কাকতিক ইতিমধ্যে পুলিচে জেৰা অব্যাহত ৰাখিছে আৰু তেওঁলোকৰ লগত আমি পোনপটীয়াকৈ কথা পতাৰ চেষ্টা কৰিম। এই সমগ্ৰ বিষয়টোৰ লগত তেওঁলোক কেনেকৈ জড়িত সেই বিষয়ে আমি আমাৰ চেনেলৰ জৰিয়তে আপোনালোকক দেখুৱাবৰ কাৰণে আমি চেষ্টা কৰিম। ঐ, তই সঁচাকৈ কচোন, মোৰ ইয়াত একো অসুবিধা নহয়তো? মামা, ৰিপৰ্টাৰে নিউজ কৰি আছে, তুমি এতিয়া নিজেই ভাবা, ইয়াত থাকিবা নে তালৈ যাবা? মই নিৰ্দোষী, সিহঁতে মোক এইবোৰ কৰিবলৈ বাধ্য কৰাইছে, দৰকাৰ হ'লে মই নিউজ চেনেলকো ক'ম। ঠিক আছে তেনেহ'লে, ব'লা। এয়া আহি পাইছে, এয়া আমাৰ মাজত আহি পৰিছে ৰাজেন ৰাজখোৱা। ৰাজেন ৰাজখোৱা, এখেত সত্যব্ৰত বৰুৱাৰ লগত একেটা ডিপাৰ্টমেণ্টতে কাম কৰিছিল। সুধিব বিচাৰিছো, আমি শুনিব পাইছো আপোনাৰ ওপৰত বহুত অভিযোগ আহিছে দেৱানন্দ কাকতিৰ আপুনি সুহাত আৰু আপোনালোকে পৰিকল্পিতভাৱে সত্যব্ৰত বৰুৱাৰ ওপৰত অপবাদ জাপি দিছিল। মই কাৰো সোঁহাত বাওঁহাত নহয়, সিহঁতে মোক বাধ্য কৰাইছিল। হেৰি, প্ৰাণলৈ মমতা কাৰ নাথাকে কওকচোন? তাৰমানে এই কথাটো আমি মানিবলৈ বাধ্য হৈছোঁ যে দেৱানন্দ কাকতিয়ে সত্যব্ৰত বৰুৱাক ফচোৱাটো সঁচা। মামা, সঁচা কথা ক'লে হয়তো তুমি বাচি যাবা। অঁ হয় হয়, দেৱানন্দ কাকতিয়ে ফচাইছিল, মোৰ গাত অকণো দোষ নাই। ভিজিলেঞ্চে সেইদিনা সত্যব্ৰত বৰুৱাৰ দয়াৰ পৰা যিখিনি টকা উদ্ধাৰ কৰিছে সেই টকাখিনি ক'ত পালে? কোৱা মামা। দেৱানন্দৰ পুতেক ৰাজে আহি থৈ গৈছিল অফিচলৈ বেলেগ মানুহ আহি পোৱাৰ আগতেই। তাৰমানে আপুনি এই কথাখিনি আগতে জনাটো সঁচা? মানে জানিছিলোঁ, কিন্তু বাধা দিবলৈ সাহস নহ'ল, সিহঁত হাত দীঘল মানুহ, দৰকাৰ পৰিলে আমাকো খতম কৰি দিব পাৰে। বলা মামা। বিগ ব্ৰেকিং নিউজ, অসম আৰক্ষীৰ বৃহৎ সাফল্য সত্যব্ৰত বৰুৱাক নিৰ্দোষী প্ৰমাণৰ হয়তো আৰু একোৱে প্ৰয়োজন নহ'ব। এয়া আমাৰ মাজত আহি পৰিছে ৰেখা বৰুৱা, সত্যব্ৰত বৰুৱাৰ জীয়ৰী। তেখেতৰ ভাষ্য ল'বৰ কাৰণে আমি চেষ্টা কৰিম। কেমেৰা পাৰ্চনক অনুৰোধ জনাইছোঁ ৰেখা বৰুৱা ওচৰলৈ আহিবলৈ। ৰেখা বৰুৱা, আপোনাক সুধিব বিচাৰিছোঁ, ৰাজেন ৰাজখোৱাই ইতিমধ্যে স্বীকাৰ কৰিছে যে সত্যব্ৰত বৰুৱা নিৰ্দোষী আৰু আৰু দেৱানন্দ কাকতিয়ে দোষী। আপুনি অকলে এই কেছটোত লাগি আছিল, আপোনাৰ কিডনেপো হৈছিল, দেৱানন্দ কাকতি আৰু ৰাজ কাকতিৰ ইতিমধ্যে এৰেষ্ট হৈছে, এই বিষয়ে আপুনি কি? মই এটা কথাই ক'ব বিচাৰিম, মোৰ দেউতাৰ আত্মাই তেতিয়াহে শান্তি পাব যেতিয়া প্ৰকৃত দোষীয়ে শাস্তি পাব। তোমাৰ আৰু মোৰ মাজত প্ৰেমৰ সম্পৰ্কতকৈ আন সম্পৰ্কটো থাকিব পাৰে। চোৱা, বন্ধু হিচাপে মই তোমাক বিপদত পেলাব খোজা নাছিলোঁ, অন্তত এতিয়াতো তুমি মোৰ কথাবোৰ বুজা। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।